আজি একেবাৰে আপোনাক লৈ আহিলোঁ হৰে কৃষ্ণ মন্দিৰ মানে বহুতে কৈ আছিল আৰু বোলে এইটো মন্দিৰ বনাব দুই বছৰে হ'ল গম পোৱা মতে আৰু দুই বছৰত ইমান ধুনীয়াকৈ বনাই মানে তুলিছে নক'ব আৰু আৰু পৰিৱেশটো সঁচাকৈ ইমান ধুনীয়া নহওক মানে ক'ব ভাষা নাই চাওক মই আহিয়ে মানে সোমাই ইমান দূৰ আহিলোঁ কিন্তু ক'তো এটা চিপছৰ পেকেট বা ক'তো শিখৰৰ পিঠ ক'তো অলপ দেখা নাই এতিয়ালৈ ইমান ধুনীয়াটো পৰিৱেশ আৰু যোৱাবিলাকে কৈছে মন্দিৰৰ ভিতৰত বোলে আৰু এনেকুৱা কিছুমান অদ্ভুত অদ্ভুত বনাই থৈছে নহওক মানে আচৰিত আৰু বলকচোন পিছে চাওক ভিতৰত কি বনাই থৈছোঁ পিছে মই আগে পিছে অহা নাই আৰু আপোনালোকে যদি আহিছে প্লিজ কমেণ্ট এটা কৰিব আৰু ভিতৰত সোমাই দেখি পেলাই অ' কৃষ্ণ মানে পাগল হৈ গৈছোঁ পৰিৱেশটো চাওঁ মন্দিৰটো চাওক কি ধুনীয়াকৈ বনাইছে মানে কি ক'ম আৰু ক'ব ভাষা না সঁচাই পৰিৱেশটো বহুত ধুনীয়া লাগিছে আৰু আপোনাৰ এইফালে দিছে ডাষ্টবিন আৰু এইফালে হাত ধোৱা ঠাই ধুনীয়াকৈ ৰাখিছে যাতে পৰিপাটিকৈ আপোনালোকেও ৰাখে আৰু আপোনালোকক এতিয়া ভিতৰত লৈ যাম বাহিৰখনতো আপোনালোকেও চালে ময়ো চালোঁ বলকচোন ভিতৰত কি আছে অদ্ভুত আৰু চাই লওক মানে কৈ আছে ভিতৰত বোলে আৰু চাব লগাকেই বনাই থৈছে মানে আচৰিত দুই বছৰত ইমান ধুনীয়াকৈ মন্দিৰটো বনাইছে নহওক মানে আচৰিত আৰু বহুত ভাল লাগিছে সঁচাকৈ আপোনালোকে যদি অহা নাই প্লিজ এবাৰ আহক মন্দিৰটো চাওক আৰু বেছি দূৰত নাই আমাৰ গুৱাহাটী নৰ্থ গুৱাহাটীতে আছে মানে কি ক'ম আৰু ধুনীয়াকৈ সজাই ৰাখিছে এনেকৈ ভিতৰত সোমাই দেখিলোঁ লাইফত প্ৰথম নেদেখা বস্তুটো হ'ল ফেন মানে চিনেমা তাই দেখি আছিলোঁ এনেকুৱা বস্তু কিন্তু এই বস্তুটো মই আজি বাস্তৱত দেখা পালোঁ ফেন অ' মাক ঘৰত ইমান ডাঙৰ ফেন আৰু চাওক কি ধুনীয়াকৈ ইয়াত ভগৱানৰ কিতাপ মানে হিন্দীত আছে ইংলিছত আছে বাংলাত আছে হিন্দীত মানে যি ধৰণৰ আপোনাক ভগৱানৰ কিতাপবিলাক লাগে ইয়াত সকলো পাব মানে পইচা দিব লাগিব দিয়কচোন এনে নহয় আৰু চাওক পৰিৱেশটো চাওক আৰু গৈ এনেকৈ আপোনালোকক দেখাই থাকিম ইয়াত কি কি আছে যিখিনি পাৰোঁ সেইখিনিতে দেখাম বাৰু হয়তো ইয়াত ইমান এনেকৈ কোনো মোবাইল লৈ ভিডিঅ' কৰি থকা নাই আৰু এই বস্তুটো মই চিনেমাতে দেখা দেখা পাইছিলোঁ ইমান ডাঙৰ মানে বন্তিৰ মানে কি ক'ম আৰু ফেনটো আচৰিত মানে বহুত ভাল লাগিছে দিয়ক ভিতৰতে আপোনালোকেও যদিও অহা নাই আপোনালোকেও আহক এই থাপনাখন দেখা পাইছেনে ইয়াত হৰে কৃষ্ণ বুলি কথা নাই জগন্নাথ সকলো মূৰ্তিৰে মানে ফটো আছে আৰু মানে অদ্ভুত অদ্ভুত কিছুমান দিছোঁ আৰু এই মূৰ্তিটো চাওক আপোনালোকৰ মূৰ্তি মানে কি আমি প্ৰথম দেখি দেখাৰ লগে লগে ভাবিছিলোঁ এইটো মানুহ এজন তপস্যা কৰি আছে মানে বহি আছে যেতিয়া মানে স্বিকৰিটিজনে ক'লে এইটোত মানে কি মূৰ্তি হয় তেতিয়া একদম আমি আচৰিত হৈ গৈছোঁ একদম হুবাহু একদম অৰিজিনেল মানুহৰ দৰে যে বহি আছে কিন্তু যেতিয়া চিকুৰিটিজনে ক'লে এইটো মানে মূৰ্তি হয় তেতিয়া আচৰিত লাগিছে আপোনালোকে চাওক ধ ধুনীয়াকৈ মানে সজাইছে নহয় এনেকুৱা দৃশ্য আপোনালোকৰ ল'ৰা ছোৱালীক দেখক আৰু এনেকুৱা ঠাইত আপোনালোকৰ ল'ৰা ছোৱালীক লৈ আহক বহুত কিবাখিনি শিকিব পাৰিব মই একদম সোমাই পেলাই ইটোও চাওঁ নে সেইটোও চাওঁ কিবা ঘূৰি ঘূৰি নিজকে তাৰমানে মানে কি ক'ম আৰু সঁচাকৈ বহুত ভাল লাগিছে আপোনালোকৰ যদি অহা নাই এবাৰ আহক আপোনালোকৰ ল'ৰা ছোৱালীক এইবিলাক দেখক সঁচাকৈ বহুত শিকিব পাৰিব আৰু মনটো সোমালৈ নিজৰ কিবা পবিত্ৰ পবিত্ৰ লাগি গৈছে আৰু এখন চাওক আপোনালোকে শ্ৰীমন্দিৰৰ সেৱাৰ সূচী চাই লওক

মানে বাইদেউ এজনী মোক ফুটা দি আছিল পিছত মোক ক'লে তুমিও মোক দিয়া তেনেকৈ মই এজনক দেউতাই আমাৰ লগত যিকেইজন গ্ৰুপত গৈছিল সকলো এ যে মোকোতে মোকু দেই এনেকৈ সকলোকে ফুটা দিয়াত ব্যস্ত হৈ গ'লোঁ এজন এজনকৈ মানে বহুত ভাল লাগিছে দিয়ক এখন নতুন ঠাইতে এনেকৈ ফুটা দিব পাইছোঁ আমিও লৈছোঁ সঁচাকৈ বহুত ভাল লাগিছে এটা নতুন পৰিৱেশত আজি আহিলোঁ সঁচাকৈ এনেকুৱা পৰিৱেশ বহুত মন্দিৰত গ'লোঁ এনেকুৱা পৰিৱেশ পোৱা নাছিলোঁ সঁচাকৈ বহুত ভাল লগা এটা পৰিৱেশ যদি পিছলৈ থাকোঁ মানে জীয়াই থাকোঁ মানে ভগৱানে ঈশ্বৰৰ কিবা ভালে ভালে ৰাখে তেতিয়াহ'লে নিশ্চয় আকৌ এবাৰ আহিম এনেকুৱা ব্লগ আকৌ আপোনালোকক মোৰ চেনেলত যেনেকৈ নহওক এবাৰ দিবলৈ চেষ্টা কৰিম এই যিহেতু দুই বছৰত ইমানখানি উন্নত হৈছে আৰু আহি থকা দুবছৰত কিমানটো উন্নত হ'ব এইটো ভাবিয়ে নিজকে কিবা আচৰিত লাগিছে সঁচাকৈ আৰু মোৰো এজন এজনকৈ ফুটা এনেকৈ সকলোকে দিয়া হ'ল আৰু আমাক ক'লে বাবাজনে বাহিৰত ভোক দি আছে মানে আমাক বুলি নহয় সকলোকে এনেকৈ ভোক দিয়া হয় এইটো যিটো সময়ত আমি আহিছোঁ সন্ধিয়া সময়ত এনেকৈ ভোক দিয়া হয় আৰু ইয়াত যে থৈছে গাখীৰ চেনি এইবিলাক আপোনালোকে কিনি পেলাই ইয়াত দান কৰিব পাৰে যিসকলে দান কৰিম বুলি ভাবিছে আৰু সঁচাকৈ কৈছোঁ আপোনালোকে যদি অহা নাই এবাৰ আহক আৰু আপোনালোকে চাওক কি ধুনীয়া এটা মানে মন্দিৰ বনাইছে মানে বেছি দূৰতো নহয় মানে গুৱাহাটীতে হয় নৰ্থ গুৱাহাটীত বনাইছে আপোনালোকে ৰাস্তা দি গ'লে দেখাই পাব তাত বেনাৰ এনেকৈ মানে ধুনীয়াকৈ গেট বনোৱা আছে বলক পিছে আমি অলপ এতিয়া ভোকবিলাক খাই লওঁ সকলোৱে একেবাৰে সেৱা সন্মান কৰি প্ৰসাদ চসাদ খাই ওলাই দিলোঁ ঘৰলৈ বুলি কাৰণ ৰাতিও হ'ল কাৰণ ঘৰতো যাব লাগিব যিহেতু আৰু যাব একেবাৰে ইচ্ছাই নাছিল সঁচাকৈ ভিতৰত মন্দিৰৰ ভিতৰত যেতিয়া সোমাই আছিলোঁ নিজকে পাহৰি গৈছিলোঁ ক'ত আছিল সঁচাকৈ বহুত ভাল লাগিল আহি আৰু নেক্সট আকৌ আহিম যদি জীয়াই থাকোঁ আকৌ আহিম এতিয়া যাওঁ দিয়ক কাৰণ দেৰি হ'ল আৰু মোৰ চেনেলটোত যদি আপোনালোকে প্ৰথমবাৰ আহিছে তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক এটা কৰি দিব টাটা বাই বাই